সাবস্ক্রাইব করক জানোয়া হক ইউটিউব চ্যানেলটো আৰু নতুন ভিডিওর আপডেট পাবলৈ বেল আইকনটো প্রেস করক। হ্যালো ফ্রেন্ডস, আপোনালোক সকলোকে জানোয়া হক ইউটিউব চ্যানেললৈ স্বাগতম জানাইছো। বন্ধুসকল, আজি আমি আলোচনা কৰিবলৈ লৈছো যোৱা 2019 চনৰ জুলাই মাহত অনুষ্ঠিত হৈ যোৱা চিটেটৰ পেপাৰ ওৱানৰ পেডাগজিৰ প্ৰশ্নোত্তৰ আলোচনাৰ দ্বিতীয় পৰ্ব। প্ৰথম পৰ্বত আমি পেডাগজিৰ প্ৰথম 16টা প্ৰশ্নোত্তৰ আলোচনা কৰিছিলোঁ। আজি আমি পিছৰ প্ৰশ্নকেইটা আৰু তাৰ উত্তৰসমূহ আলোচনা কৰিম। যদি আপুনি প্ৰথম পৰ্বটো এতিয়া চোৱা নাই, তেন্তে আই বটনত ক্লিক কৰি চাব পাৰে অথবা ডিছক্ৰিপশ্যনত দিয়া লিংকৰ পৰাও চাই ল'ব পাৰে। তো বলক বন্ধুসকল, পলম নকৰি ভিডিঅ'টো আৰম্ভ কৰোঁ। পেডাগজিৰ 17 নম্বৰ প্ৰশ্নটো আছিল, জেণ্ডাৰ ইজ এ অব্লিক এন, অর্থাৎ লিঙ্গ হল এটা। এক নম্বর অপশন সাইকোলজিক্যাল ইনসিটি, অর্থাৎ এটা মনোবৈজ্ঞানিক হত্যা। দুই নম্বর সোশিয়াল কনস্ট্রাক্ট, অর্থাৎ সামাজিক সংরচনা। তিন নম্বর ইকোনমিক কনসেপ্ট, অর্থাৎ আর্থিক ধারণা। আর চার নম্বর অপশনটা আছিল বায়োলজিক্যাল ডিটারমিনেন্ট, অর্থাৎ জৈবিক নির্ণায়ক। ইয়ার শুদ্ধ উত্তরটি হব অপশন টু, সোশিয়াল কনস্ট্রাক্ট, অর্থাৎ লিঙ্গ হল এটা সামাজিক সংরচনা। 18 নম্বর প্রশ্নটি আছিল, হুইচ অফ দ্য ফলোয়িং কারেক্টলি আইডেন্টিফাইজ দ্য ব্রড ডোমেইনস অফ ডেভেলপমেন্ট, অর্থাৎ তলত দিয়া কোনটো বিকাশের বহল পরিসরক শুদ্ধভাবে সূচায়। আর প্রথম অপশনটি আছিল ইমোশনাল, ইন্টেলেকচুয়াল, স্পিরিচুয়াল এন্ড সেলফ। দুই নম্বর অপশনটি আছিল ফিজিক্যাল, পার্সোনালিটি, স্পিরিচুয়াল এন্ড ইমোশনাল। তিন নম্বরটি আছিল সোশিয়াল, ফিজিক্যাল, পার্সোনালিটি, সেলফ। আর চার নম্বর অপশনটি আছিল ফিজিক্যাল, কগনিটিভ, সোশিয়াল এন্ড ইমোশনাল। ইয়ার শুদ্ধ উত্তরটি হব চার নম্বর, ফিজিক্যাল, কগনিটিভ, সোশিয়াল এন্ড ইমোশনাল, অর্থাৎ শারীরিক, সংজ্ঞানাত্মক, সামাজিক আর আবেগিক। ১৯ নম্বর, হুইচ অফ দ্য ফলোয়িং স্টেটমেন্টস অ্যাবাউট ইন্টেলিজেন্স ইজ কারেক্ট, অর্থাৎ তলত দিয়া বুদ্ধি সম্পর্কীয় কোনটো মন্তব্য শুদ্ধ। ইয়ার অপশন কেইটা হল, এক নম্বর ইন্টেলিজেন্স ইজ এ রিলেটিভলি পার্মানেন্ট চেঞ্জ ইন বিহেভিয়ার এজ এ রিজাল্ট অফ এক্সপিরিয়েন্স, অর্থাৎ বুদ্ধি হল অভিজ্ঞতার ফলস্বরূপে হওয়া আচরণের তুলনামূলক স্থায়ী পরিবর্তন। দুই নম্বর ইন্টেলিজেন্স ইজ হেরিডিটরি ট্রেট দ্যাট ইনভলভস মেন্টাল অ্যাক্টিভিটিস সাচ এজ মেমোরি অ্যান্ড রিজনিং, অর্থাৎ বুদ্ধি হল একটা বংশগত চারিত্রিক বৈশিষ্ট্য যিয়ে স্মৃতি আর বিচার ক্ষমতাক অন্তর্ভুক্ত করে। তিন নম্বর ইন্টেলিজেন্স ইজ মাল্টি ডাইমেনশনাল ইনভলভিং সেভারেল এবিলিটিস নট এন্টায়ারলি মেজারেবল বাই ইন্টেলিজেন্স টেস্ট, অর্থাৎ বুদ্ধি হল একটা বহুমাত্রিক যত বুদ্ধি পরীক্ষণের দ্বারা পূর্ণরূপে জুখিব নোৱাৰা বহু সক্ষমতা জড়িত থাকে। আর চার নম্বর অপশনটি হল ইন্টেলিজেন্স ইজ দ্য এবিলিটি টু থিঙ্ক কনভার্জেন্টলি, অর্থাৎ বুদ্ধি হল অভিসারী বা একবন্দিমুখী চিন্তা করিব পৰা সক্ষমতা। ইয়ার শুদ্ধ উত্তরটি হল তিন নম্বর, ইন্টেলিজেন্স ইজ মাল্টি ডাইমেনশনাল ইনভলভিং সেভারেল এবিলিটিস নট এন্টায়ারলি মেজারেবল বাই ইন্টেলিজেন্স টেস্ট। 20 নম্বর প্রশ্নটি হল, ইন প্রোগ্রেসিভ এডুকেশন চিলড্রেন আর সিন এস, অর্থাৎ প্রগতিশীল শিক্ষাত ছাত্রছাত্রীক দেখা হয় কি ধরনের। ইয়ার অপশন কেইটা হল, এক নম্বর প্যাসিভ ইমিটেটরস, অর্থাৎ নিষ্ক্রিয় অনুকরণকারী হিসাবে। দুই নম্বর অ্যাক্টিভ এক্সপ্লোজার্স, অর্থাৎ সক্রিয় অন্বেষণকারী হিসাবে। তিন নম্বর ব্ল্যাঙ্ক স্লেটস, অর্থাৎ খালি ফলক বা খালি ফলি হিসাবে।
আর 4 নম্বর মিনিয়েচার অ্যাডাল্টস, অর্থাৎ ক্ষুদ্র বয়স্কর লোক হিসেবে দেখা যায়। ইয়ার ক্ষুদ্র উত্তরটি হবো অপশন 2, অ্যাক্টিভ এক্সপ্লোজার্স, অর্থাৎ সক্রিয় অন্বেষণকারী হিসাবে দেখা হয়। 21, অ্যাকর্ডিং টু লেব ভাইকোটস্কি, লার্নিং ইজ, অর্থাৎ লেব ভাইকোটস্কির মতে শিক্ষণ হল, 1 নম্বর অ্যান ইন্ডিভিজুয়াল অ্যাক্টিভিটি, একটা ব্যক্তিগত কার্যকলাপ, 2 নম্বর এ প্যাসিভ অ্যাক্টিভিটি, অর্থাৎ একটা নিষ্ক্রিয় কার্যকলাপ, 3 নম্বর এ কন্ডিশনড অ্যাক্টিভিটি, অর্থাৎ একটা শর্তাবদ্ধ ক্রিয়াকলাপ, 4 নম্বর এ সোশিয়াল অ্যাক্টিভিটি, অর্থাৎ একটা সামাজিক কার্যকলাপ। ইয়ার ক্ষুদ্র উত্তরটি হবো 4 নম্বর এ সোশিয়াল অ্যাক্টিভিটি, অর্থাৎ ভাইকোরস্কির মতে শিকন হল একটা সামাজিক কার্যকলাপ। 22, উইচ অফ দ্য ফলোয়িং ক্যারেক্টারাইজেস এ চাইল্ড ইন এ প্রি অপারেশনাল স্টেজ, অর্থাৎ তলৰ কোনটো পূৰ্ব ক্ৰিয়াত্মক স্তৰৰ শিশুৰ বৈশিষ্ট্য সূচায়। ইয়াত 1 নম্বৰত আছে গ'ল ডিৰেক্টেড বিহেভিয়াৰ, অৰ্থাৎ লক্ষ্য নিৰ্দেশিত আচৰণ, 2 নম্বৰ ডিফাৰ্ড ইমিটেশ্যন, অৰ্থাৎ বিলম্বিত অনুকৰণ, 3 নম্বৰ ইৰেভাৰ্জিবিলিটি অফ থট, অৰ্থাৎ চিন্তাৰ অপৰিৱৰ্তনীয়তা, আৰু 4 নম্বৰ চাৰ্কুলাৰ ৰিয়েকশ্যনছ, অৰ্থাৎ বৃত্তাকাৰ প্ৰতিক্ৰিয়া। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন 3, ইৰেভাৰ্চিবিলিটি অফ থটছ, অৰ্থাৎ চিন্তাৰ অপৰিৱৰ্তনীয়তা। 23, হুইচ অফ দ্য ফলোয়িং ষ্টেটমেণ্টছ ৰিগাৰ্ডিং চিলড্ৰেন এণ্ড দেয়াৰ লাৰ্ণিং ইজ কাৰেক্ট, অৰ্থাৎ শিশু আৰু সিহঁতৰ শিক্ষণ সম্পৰ্কীয় তলৰ কোনটো বক্তব্য শুদ্ধ। ইয়াৰ অপশ্যনকেইটা আছে, 1 নম্বৰ চিলড্ৰেন্স মটিভেশ্যন টু লাৰ্ণ এণ্ড দেয়াৰ কেপেবিলিটি টু লাৰ্ণ ইজ প্ৰি ডিটাৰমাইণ্ড বাই হেৰিডিটি অনলি, অৰ্থাৎ শিশুৰ শিকাৰ প্ৰেৰণা আৰু শিকাৰ সক্ষমতা কেৱল বংশগতিৰ দ্বাৰা পূৰ্ব নিৰ্ধাৰিত। 2 নম্বৰ চিলড্ৰেন্স ছ'চিঅ' ইকনমিক বেকগ্ৰাউণ্ড ডিটাৰমাইন্স এণ্ড লিমিটস দেয়াৰ মটিভেশ্যন এণ্ড লাৰ্ণিং কেপেবিলিটি, অৰ্থাৎ শিশুৰ আৰ্থসামাজিক পৃষ্ঠভূমি সিহঁতৰ অভিৰুচন আৰু শিকন সক্ষমতা নিৰ্ধাৰিত আৰু সীমিত কৰে। 3 নম্বৰ চিলড্ৰেন হেভ টু বি ৰেৱাৰ্ডেড এণ্ড পানিছড টু মেক দেম মটিভেটেড ফৰ লাৰ্ণিং, অৰ্থাৎ শিশুক শিকনৰ বাবে অভিৰুচিত কৰিবলৈ পুৰস্কাৰ আৰু শাস্তি বিহিব লাগে। 4 নম্বৰ অপশ্যনটো হ'ল অল চিলড্ৰেন আৰ নেচাৰেলি মটিভেটেড টু লাৰ্ণ এণ্ড আৰ কেপেবল টু লাৰ্ণিং, অৰ্থাৎ সকলো শিশু প্ৰাকৃতিকভাৱে শিকাৰ বাবে অভিৰুচিত হয় আৰু শিকিবলৈ সক্ষম হয়। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব 4 নম্বৰ অল চিলড্ৰেন আৰ নেচাৰেলি মটিভেটেড টু লাৰ্ণ এণ্ড প্ৰি কেপেবল অফ লাৰ্ণিং। 24, দেয়াৰ আৰ ইণ্ডিভিজুৱেল ভেৰিয়েশ্যনছ ইন দ্য ৰেট অফ মটৰ ডেভেলপমেণ্ট, ইয়াত দ্য ছিকুৱেঞ্চ অফ মটৰ ডেভেলপমেণ্ট ইজ ফ্ৰম ডেশ টু ডেশ, অৰ্থাৎ সঞ্চালন বিকাশৰ মাত্ৰাত ব্যক্তি পাৰ্থক্য থাকে, তথাপিও সঞ্চালন বিকাশৰ ক্ৰম হ'ল ডেশৰ পৰা ডেশলৈ। ইয়াৰ অপশ্যনকেইটা আছে, 1 নম্বৰ প্ৰক্সিমোডিষ্টেল আৰু চিফেলোকোডেল, অৰ্থাৎ নিম্নগামী আৰু ঊৰ্ধগামী বা শীৰ্ষগামী, 2 নম্বৰ গ্ৰছ মটৰ ডেভেলপমেণ্ট আৰু ফাইন মটৰ ডেভেলপমেণ্ট, অৰ্থাৎ স্থূল সঞ্চালন বিকাশ আৰু সূক্ষ্ম সঞ্চালন বিকাশ, 3 নম্বৰ ফাইন মটৰ ডেভেলপমেণ্ট আৰু গ্ৰছ মটৰ ডেভেলপমেণ্ট, অৰ্থাৎ সূক্ষ্ম সঞ্চালন বিকাশ আৰু স্থূল সঞ্চালন বিকাশ, আৰু 4 নম্বৰ চেফালোকোডেল আৰু প্ৰক্সিমোডিষ্টেল।
অর্থাৎ শীর্ষগামী, শীর্ষগামীর পৰা নিম্নগামী। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব 2 নম্বৰ, গ্ৰছ মটৰ ডেভেলপমেণ্ট টু ফাইন মটৰ ডেভেলপমেণ্ট, অৰ্থাৎ স্থূল সঞ্চালন বিকাশৰ পৰা সূক্ষ্ম সঞ্চালন বিকাশলৈ হয়। 25, দ্য পিৰিয়ড ডেট ইনিচিয়েটছ দ্য ট্ৰেঞ্জিশ্যন টু এডাল্টহুড ইজ, অৰ্থাৎ প্ৰাপ্তবয়স্কলৈ সংক্ৰমণ হোৱাৰ আৰম্ভণিৰ কালচোৱাক কি বুলি কোৱা হয়। ইয়াৰ অপশ্যন কেইটা আছে, 1 নম্বৰ, মিডল চাইল্ডহুড অৰ্থাৎ মধ্য বাল্যকাল, 2 নম্বৰ, প্ৰি অপাৰেশ্যনেল পিৰিয়ড অৰ্থাৎ পূৰ্ব ক্ৰিয়াত্মক কাল, 3 নম্বৰ, এণ্ড চাইল্ডহুড অৰ্থাৎ শেহতীয়া বাল্যকাল, আৰু 4 নম্বৰ, এডলচেন্স অৰ্থাৎ কৈশোৰ কাল। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব 4 নম্বৰ, এডলচেন্স অৰ্থাৎ কৈশোৰ কাল। 26, একৰ্ডিং টু জিন পিয়াজেট চিলড্ৰেন, অৰ্থাৎ জিন পিয়াজেটৰ মতে শিশু, 1 নম্বৰ, লাৰ্ণ বাই অবজাৰ্ভিং আদাৰ্ছ ফলোয়িং এ প্ৰচেছ অফ অবজাৰ্ভেশ্যনেল লাৰ্ণিং, অৰ্থাৎ পৰ্যবেক্ষণমূলক শিকন পদ্ধতি অনুসৰণ কৰি আনক পৰ্যবেক্ষণ কৰি শিকে, 2 নম্বৰ, কেন বি কণ্ডিশ্যন টু বিহেভ ইন পাৰ্টিকুলাৰ ৱেজ বাই কেয়াৰফুলি কণ্ট্ৰল ষ্টিমুলাছ ৰেছপন্স এছ'চিয়েশ্যনছ, অৰ্থাৎ উদ্দীপক প্ৰতিক্ৰিয়া সম্বন্ধক সাৱধানেৰে নিয়ন্ত্ৰণ কৰি এটা বিশেষ ধৰণে ব্যৱহাৰ কৰিবলৈ চৰ্তাবদ্ধ কৰিব পাৰি, 3 নম্বৰ, কেন বি টট টু বিহেভ এণ্ড লাৰ্ণ ইন স্পেচিফিক মেনাৰ ইউজিং প্ৰিন্সিপলস অফ ৰেৱাৰ্ড এণ্ড পানিছমেণ্ট, অৰ্থাৎ পুৰস্কাৰ আৰু শাস্তিৰ নীতিক প্ৰয়োগ কৰি এটা বিশেষ ধৰণে ব্যৱহাৰ কৰিবলৈ আৰু শিকিবলৈ শিকাব পাৰি। আৰু 4 নম্বৰ অপশ্যনটো হ'ল, এক্টিভলি কনষ্ট্ৰাক্ট নলেজ এজ দে মেনিপুলেট এণ্ড এক্সপ্ল'ৰ দ্য ৱৰ্ল্ড, অৰ্থাৎ সিহঁতে পৃথিৱীখনক ব্যৱহাৰ কৌশল প্ৰয়োগ আৰু অন্বেষণ কৰি সক্ৰিয়ভাৱে জ্ঞানৰ গঠন কৰে। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন 4। 27, লেভ ভাইগোডস্কি ৰেফাৰ্ছ টু দ্য ভাৰ্বেল ডাইলগছ ডেট চিলড্ৰেন হেভ উইথ ডেমছেল্ভ এজ, অৰ্থাৎ ভাইগোডস্কিৰ মতে শিশুৱে নিজে নিজে কৰা মৌখিক সংলাপক কি বুলি কৈছে। 1 নম্বৰ, প্ৰাইভেট স্পীচ অৰ্থাৎ ব্যক্তিগত সংলাপ, 2 নম্বৰ, ডিষ্টৰ্টেড স্পীচ অৰ্থাৎ ভ্ৰান্ত বাৰ্তা বা ভ্ৰান্ত সংলাপ, 3 নম্বৰ, প্ৰব্লেমেটিক স্পীচ অৰ্থাৎ সমস্যাত্মক সংলাপ, আৰু 4 নম্বৰ, ইগোচেণ্ট্ৰিক স্পীচ অৰ্থাৎ আত্মকেন্দ্ৰিক সংলাপ। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব 1 নম্বৰ, প্ৰাইভেট স্পীচ অৰ্থাৎ ব্যক্তিগত সংলাপ। 28, এছ'চিয়েটিং টয়েজ আৰ্টিকলছ অফ ক্লথিং হাউচহোল্ড আইটেমছ অকুপেশ্যনছ এণ্ড কালাৰ্ছ উইথ স্পেচিফিক চেক্স ইজ এ ডেমনষ্ট্ৰেশ্যন অফ, অৰ্থাৎ পুতলা, পিন্ধাৰ বস্তু, ঘৰুৱা সামগ্ৰী, ব্যৱসায় আৰু ৰঙক বিশেষ লিংগৰ লগত সম্বন্ধযুক্ত কৰাটোৱে কি সূচায়। ইয়াৰ অপশ্যনকেইটা আছে, 1 নম্বৰ, জেণ্ডাৰ ষ্টেৰিঅ'টাইপিং অৰ্থাৎ লিংগ অপৰিৱৰ্তনীয়তা, 2 নম্বৰ, জেণ্ডাৰ থিয়ৰী অৰ্থাৎ লিংগ মতবাদ, 3 নম্বৰ, জেণ্ডাৰ ৰিলেভেন্স অৰ্থাৎ লিংগ প্ৰাসংগিকতা, আৰু 4 নম্বৰ, ইভল্ভড জেণ্ডাৰ আইডেণ্টিটি অৰ্থাৎ বিকশিত লিংগ পৰিচয়। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব 1 নম্বৰ, জেণ্ডাৰ ষ্টেৰিঅ'টাইপিং অৰ্থাৎ লিংগ অপৰিৱৰ্তনীয়তা। 29, ইন এন এলিমেণ্টাৰী ক্লাছৰুম ইট ইজ ইম্পৰ্টেণ্ট টু ডেছ দ্য এক্সপিৰিয়েঞ্চেছ ডেট এ চাইল্ড ব্ৰিংছ উইথ হাৰ, অৰ্থাৎ এটা প্ৰাথমিক শ্ৰেণী কক্ষত এজন শিশু নিজৰ লগত যি অভিজ্ঞতা লৈ আহে তাক ডেছ কৰিব লাগে। ইয়াত অপশ্যন কেইটা আছে, 1 নম্বৰ, নেগলেক্ট,
অর্থাৎ উপেক্ষা করিব লাগে। 2 নম্বর ইগনোর অর্থাৎ অবহেলা বা উপেক্ষা। 3 নম্বর বিল্ড ইন অর্থাৎ গঠন করিব লাগে বা নির্মাণ করিব লাগে। আর 4 নম্বর ডিনাই অর্থাৎ অগ্রাহ্য করিব লাগে। ইয়ার শুদ্ধ উত্তরটো হ'ব 3 নম্বর বিল্ড ইন অর্থাৎ নির্মাণ করিব লাগে। 30 অর্থাৎ শেষৰটো প্ৰশ্ন হ'ল, এ চাইল্ড আৰ্গিউজ ডেট হেন্স শুড নট ষ্টিল দ্য ড্ৰাগ মেডিচিন ডেট কেন ছেভ হিজ ৱাইফ বিকজ হি উইল বি কট এণ্ড চেণ্ট টু জেইল ইফ হি ডাজ শ্ব'। একৰ্ডিং টু কোলবাৰ্গ, হুইচ ষ্টেজ অফ মৰেল আণ্ডাৰষ্টেণ্ডিং ডাজ দ্য চাইল্ড ফল আণ্ডাৰ। অৰ্থাৎ এটা শিশুৱে যুক্তি দিয়ে যে হেঞ্জে ঔষধটো চুৰি কৰিব নালাগে, যিটো ঔষধে তাৰ ঘৈণীয়েকৰ জীৱন বচাব পাৰে, কাৰণ যদি তেওঁ চুৰি কৰে তেন্তে তেওঁ ধৰা পৰিব আৰু জেললৈ যাব লাগিব। কোলবাৰ্গৰ মতে সেই শিশুটো নৈতিক বুজাপৰাৰ কোনটো স্তৰৰ অন্তৰ্গত? ইয়াৰ অপশ্যনকেইটা হ'ল, 1 নম্বৰ ছ'চিয়েল অৰ্ডাৰ মেইনটেইনিং অৰিয়েণ্টেশ্যন অৰ্থাৎ সামাজিক ক্ৰম নিয়ন্ত্ৰণ অভিবিন্যাস। 2 নম্বৰ দ্য পানিছমেণ্ট এণ্ড অবিডিয়েঞ্চ অৰিয়েণ্টেশ্যন অৰ্থাৎ শাস্তি আৰু আদেশ পালন অভিবিন্যাস। 3 নম্বৰ দ্য ইউনিভাৰ্চেল এথিকেল প্ৰিন্সিপল অৰিয়েণ্টেশ্যন অৰ্থাৎ বিশ্বজনীন নৈতিক সিদ্ধান্ত। আৰু 4 নম্বৰ দ্য ইনষ্ট্ৰুমেণ্টেল পাৰ্পজ অৰিয়েণ্টেশ্যন অৰ্থাৎ যান্ত্ৰিক উদ্দেশ্য অভিবিন্যাস। ইয়াৰ শুদ্ধ উত্তৰটো হ'ব অপশ্যন 2, দ্য পানিছমেণ্ট এণ্ড অবিডিয়েঞ্চ অৰিয়েণ্টেশ্যন অৰ্থাৎ শাস্তি প্ৰদান আৰু আদেশ পালন অভিবিন্যাস। তো বন্ধুসকল, আজিলৈ ইমানেই। যদি ভিডিঅ'টো ভাল লাগে তেন্তে প্লিজ লাইক কৰিব আৰু কমেণ্ট কৰি এই প্ৰশ্ন আৰু উত্তৰসমূহৰ ওপৰত যদি কিবা ক'ব লগা থাকে দে প্লিজ কমেণ্ট কৰি জনাব আৰু ভিডিঅ'টো শ্বেয়াৰ কৰি লগৰ বন্ধুসকলকো চোৱাৰ সুযোগ কৰি দিব। আৰু যদি মোৰ চেনেলটো এতিয়ালৈ ছাবস্ক্ৰাইব কৰা নাই তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব। তো বন্ধুসকল, পুনৰ নতুন এটা ভিডিঅ'ত লগ পাম। তো আজিলৈ ইমানেই। ধন্যবাদ। জয় আই অসম। ভাৰত মাতা কি জয়।